নমস্কাৰ। আজি আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন বিষয়বস্তু লৈ। এই নতুন বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ নতুন দৰ্শকসকলক অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। ধন্যবাদ। আজিৰ বিষয়বস্তুটো হৈছে যেতিয়া এজন ব্যক্তি পেছেঞ্জাৰ হিচাপে কোনো ট্ৰেইনত বা ৰেলত যাত্ৰা কৰি থাকে, ট্ৰেইনখনৰ এক্সিডেণ্ট হ'ল, ব্যক্তিজন ঢুকালে, অৰ্থাৎ পেছেঞ্জাৰজন ঢুকালে বা তেওঁৰ ভিক্টিম হ'ল, ইঞ্জুৰি হ'ল, তেতিয়া তেওঁ যে ইঞ্জুৰি হ'ল, ডেথ হ'ল বা তাৰে ভিক্টিম হ'ল, তাৰ সেই বিষয়ে জনাই তেওঁ কম্পেনচেশ্যন ক্লেইম কৰিব পাৰে, ক্ষতিপূৰণ ক্লেইম কৰিব পাৰে ৰেলৱে ক্লেইমছ ট্ৰাইব্যুনেলত। এই ৰেলৱে ক্লেইমছ ট্ৰাইব্যুনেলত ক্লেইম কেনেকৈ কৰিব লাগিব সেই বিষয়ে মই আগৰ ভিডিঅ' এটাত কৈছোঁ। আজি আৰু অলপ ইয়াৰ ওপৰত আলোকপাত কৰিম। এই যে ৰেলৱে ক্লেইমছ ট্ৰাইব্যুনেলত আবেদন পত্ৰখন দিব, তাৰ লগত তেওঁ এখন ইণ্টাৰিম ৰিলিফৰ কাৰণেও আবেদন পত্ৰ দিব পাৰে। অৰ্থাৎ দি এপ্লিকেণ্ট also apply for interim relief under section 126 of the Railways Act 1989 along with the copy of the application for compensation under section 125. এই এপ্লিকেশ্যনখন যেতিয়া দিব ইণ্টাৰিম ৰিলিফৰ কাৰণে, তেওঁ কেতবোৰ ষ্টেপ ৱাইজ একশ্যন কৰিব লাগিব। যেনেকৈ ধৰি লওক কি লাগিব, কি ষ্টেপ ৱাইজ একশ্যন তেওঁ কৰিব লাগিব, সেইখিনি হৈছে অবটেইন পষ্টমৰ্টম ৰিপৰ্ট ইন কেছ অফ ডেথৰ ক্ষেত্ৰত, মৃত্যুৰ ক্ষেত্ৰত তেওঁ পষ্টমৰ্টম ৰিপৰ্টটো আনিব লাগিব, আৰু FIR কপি আনিব লাগিব ডেথৰ ক্ষেত্ৰত আৰু ইঞ্জুৰিৰ ক্ষেত্ৰত, আৰু অবটেইন এ মেডিকেল ৰিপৰ্ট ইণ্ডিকেটিং ডিটেইলছ অফ ইঞ্জুৰিজ ছাষ্টেইন বাই দি পেছেঞ্জাৰ্ছ। মেডিকেল ৰিপৰ্টটো লাগিব, য'ত এইটো দৰ্শাব লাগিব, দেখুৱাব লাগিব পেছেঞ্জাৰজনে যে ইঞ্জুৰি হৈছে, সেই মেডিকেল ৰিপৰ্টত এইটো দৰ্শাব লাগিব। গেট দি ডেথ চাৰ্টিফিকেট ফ্ৰম দি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন ইন কেছ অফ ডেথ অফ পেছেঞ্জাৰ। পেছেঞ্জাৰজন যেতিয়া ঢুকাব বা তেওঁৰ যেতিয়া মৃত্যু হ'ব, এখন ডেথ চাৰ্টিফিকেট ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পৰা আনিব লাগিব। হেয়াৰশ্বিপ টাইটেল ইন কেছ অফ ডেথ, পেছেঞ্জাৰজনৰ মৃত্যু হোৱাৰ পিছত তেওঁৰ লিগেল হেয়াৰ কোন আছে সেই বিষয়েও তেওঁ আনিব লাগিব। আৰু এতিয়া ডকুমেণ্টাৰী প্ৰুফ লাগিব, ডকুমেণ্টাৰী প্ৰুফ অফ বনাফাইড অফ দি ভিক্টিম, দিছ ইজ এজ পেছেঞ্জাৰ অফ দি ট্ৰেইন অন দি ডেট অফ accident or untoward incident if available, otherwise indicate class of travel ticket or pass number. অৰ্থাৎ এটা ডকুমেণ্টাৰী প্ৰুফ লাগিব, সেই পেছেঞ্জাৰজনে যিটো ডেটত গাড়ীখন এক্সিডেণ্ট হৈছিলে, ৰেলখন এক্সিডেণ্ট হৈছিলে, তেওঁ তাৰে পেছেঞ্জাৰ আছিলে, সেই বিষয়ে এটা ডকুমেণ্টাৰী প্ৰুফ লাগিব। আৰু সেই ডকুমেণ্টাৰী প্ৰুফটো আপুনি ডকুমেণ্টাৰী প্ৰুফ হিচাপে আপুনি যিটো টিকেট ট্ৰেভেল কৰিছিল সেইটো হ'লেও হ'ব, আৰু যদি কিবা 5 নম্বৰ থাকে সেই 5 নম্বৰটো হ'লেও হ'ব। Fill the form for interim relief and attach the above named and mentioned copies of the documents. যিখিনি ডকুমেণ্টৰ কথা মই ক'লোঁ, সেই ফৰ্মখন ফিল আপ কৰাৰ সময়ত সেই ডকুমেণ্টসমূহ গাঁঠি দিব লাগিব আৰু ছাবমিট কৰিব লাগিব টু দি চিফ কমাৰ্চিয়েল মেনেজাৰ অফ দি ৰেলৱে আণ্ডাৰ হুজ জুৰিছডিকশ্যন দি এক্সিডেণ্ট টুক প্লেচ। If interim relief is not sustained, if the interim relief is not sanctioned within 15 days from the date of submission of request from the CCM, অর্থাৎ chief commercial manager or chief commercial manager claims of officers office contact deputy CCM of the railway for this purpose. যদি ইণ্টাৰিম ৰিলিফটো যিটো বিচাৰিছে সেইটো যদি 15 দিনৰ ভিতৰত যদি গ্ৰাণ্ট নহয় বা চেংচন নহয়, ফ্ৰম দি ডেট অফ ছাবমিশ্যন অফ দি ৰিকুৱেষ্ট ফ্ৰম দি CCM, অৰ্থাৎ চিফ কমাৰ্চিয়েল মেনেজাৰ ক্লেইমছ অফিচাৰ্ছ অফিচ কণ্টেক্ট ডেপুটি CCM অফ দি ৰেলৱে ফৰ দিছ পাৰ্পাছ। যদি 15 দিনৰ ভিতৰত তেওঁৰ ক্লেইমটো যদি চেংচন নহয় বা গ্ৰাণ্ট নহয়, তেতিয়াহ'লে তেওঁ কণ্টেক্ট কৰিব ডেপুটি CCM অফ দি ৰেলৱে ফৰ দিছ পাৰ্পাছ। অৰ্থাৎ ইয়াৰ পৰা আমি এইটো কথাই বুজি পালোঁ, ৰেলৱে ক্লেইমছ ট্ৰাইব্যুনেলত যেতিয়া কম্পেনচেশ্যনৰ কাৰণে আমি ক্লেইম কৰিম, তেতিয়া লগত ইণ্টাৰিম ৰিলিফো আমি ক্লেইম কৰিব পাৰোঁ। আৰু সেইখিনি কৰিবলৈ কেতবোৰ ষ্টেপ ৱাইজ একশ্যন আছে, সেইবিলাক ল'ব লাগিব, যিখিনি মই আপোনাৰ ওপৰত এবাৰ উল্লেখ কৰিলোঁ। যিখিনি মই আগতে উল্লেখ কৰি আহিলোঁ সেই ষ্টেপখিনি তেওঁ ল'ব লাগিব। ইণ্টাৰিম ৰিলিফটো যেতিয়া তেওঁ বিচাৰিব
ৰেলৱে ক্লেইমছ ট্ৰাইব্যুনেলত। এইখিনিৰ পৰা আপোনালোকে অকণমান হ'লেও লাভৱান হৈছে বুলি মই আশা ৰাখিছোঁ। আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। নমস্কাৰ।